Öyle değil. আধা ঘণ্টা হয়ে এক্সিডেন্ট হয়েছে গাড়িটো কাঠল গাছত টায়ার পাংচার হয়ে কাঠল গাছত লাগিছে এতিয়া আমি যে মানুষ মাতি আছো এটা এম্বুলেন্স নাই এটা থানার মানুষ নাই আমি কাটি বুলেরো হ্যাঁ এই আধা ঘণ্টা হল থানা থানা ফোন করেছে লগালগে ফোন করেছে মানুষ মানুষ কি অভাব নাকি গাড়িটো কেনেকৈ পেসেঞ্জাৰটো আনিলোঁ আমি টেম্পুত কৰি আনিলোঁ গাড়ী মাতি বা গাড়ী নাই আমি টেম্পুত কৰি আনিলোঁ মানুহটো আনি হস্পিটেলত আনি এতিয়া আনিলোঁ না আমালটা না মরিচ লট আছে মোৰ ভাৱ বহুত পাছত গেছে ফোন কৰাৰ পাছত বহুত পাছত গেছে থানাত গাড়ী নাই মই মানে একচুৱেলি মই মোৰ ঘৰত আছিলোঁ মানে মানে টায়াৰ এটা ফুটি গ'ল ফুটি যোৱাৰ বোলেৰো পিকআপ ভেন মানে জলকীয়া লট আছিল মানে টায়াৰ এটা ফুটি যোৱাৰ লগে লগে মানে এটা আৱাজ হ'ল যে ক'বা লাগিল নেকি বাহিৰত ওলাই চাওঁ যে একদম হুলস্থুল লাগি গৈছে তিনিজন মানুহ আছিল ড্ৰাইভাৰ মানে আৰু আপোনাৰ পাইলট মানে খালাচী বুলি কয় আৰু আৰু আপোনাৰ এজন গৌৰীপুৰ থানাত মানে ট্ৰাফিক আৰু এখেতে মানে ঘৰত উভতি আহি আছিল ডিউটিৰ পৰা তেখেতে আছিল তে আমি বহুত কষ্ট কৰি পাব্লিক আৰু উঠা মানে তেখেতক লৈ মানে তিনিজনকে লৈ আমি হস্পিটেলত পঠালোঁ আৰু মোৱাটাৰী আপোনাৰ খৰিদা কৈছেগাঁও দুই নম্বৰ ৱাৰ্ডত চলি আছে আপোনাৰ ট্ৰিটমেণ্ট আৰু এজনৰ মানে যিটো ট্ৰাফিক আছিল ট্ৰাফিকৰ অৱস্থা খুবেই বেয়া মানে খুব সংকটজনক মোৰ সন্মুখতে হয় মুখামুখি নহয় মানে একচুৱেলি টায়াৰ ফুটি গৈছিল হয় গাড়ী এখনেই আছিল বোলেৰো পিকআপ ভেন মানে জলকীয়া লড আছিল সংকটজনক অৱস্থা মানে যাক আৰু কোৱা নচলে পাব্লিকে উদ্ধাৰ কৰিছোঁ লাষ্টত আমি জে চি বি মাতি লৈ আহিছোঁ আমি পাব্লিকে মাতি লৈ আহিছোঁ জে চি বি একদম ভয়ানক আছিল মানে ফাৰ্ষ্ট টাইম আমি এটাকতো যেনেকৈ নহওক ওলাই পঠাই দিলোঁ মানে হস্পিটেলত আৰু এটাক আমি ধৰক চবেই মিলি আপোনাৰ চাবল থাবল দি ওলাই পঠাই দিলোঁ লাষ্টত যিটো আছিল ট্ৰাফিক তেখেতক আমি মানে জে চি বি দি ওলাই দিলোঁ এই চাওক মোৰ গাটো চাওক গোটেই একদম গ্লাছে গ্লাছ লাগি আছে এইবিলাক চাওক তেজে তেজ তিনিজনৰ ভিতৰত আপোনাৰ একদম ট্ৰাফিকজনৰ অৱস্থা সংকটজনক আৰু বাকী দুজনৰ অৱস্থা মানে পঠাই দিছোঁ এতিয়াও ভালকৈ চোৱা নাই মই ভাবি আছোঁ যে চাম এতিয়া চাই যাম লাচিত মিশ্ৰ